নির্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীৰ যোগ্যতা খাৰিজ কৰিলে নির্বাচন আয়োগে। নির্বাচন আয়োগৰ অযোগ্য প্ৰাৰ্থী তালিকাত নাম আহিল ৰাহুল গান্ধীৰ, কাৰণ 2019 চনৰ নির্বাচনৰ ব্যয়ৰ হিচাপ দাখিল কৰা নাছিল ৰাহুল গান্ধীয়ে। 2019 চনৰ লোকসভা নির্বাচনত কেৰালাৰ ৱায়নাড সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল ৰাহুল গান্ধীয়ে। কংগ্ৰেছৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা ৰাহুল গান্ধীয়ে 7 লাখৰো অধিক ভোট লাভ কৰি সাব্যস্ত কৰিছে বিজয়। কিন্তু 4টা বছৰ পাছত খাৰিজ হ'ল ৰাহুল গান্ধীৰ সাংসদ পদ। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ পাছত জনতাৰ মাজত চৰ্চা হৈছে ৰাহুল গান্ধীৰ ৰাজনৈতিক ভৱিষ্যতৰ প্ৰসংগ। প্ৰশ্ন উত্থাপন হৈছে পৰৱৰ্তী সময়ত নিৰ্বাচনত অংশগ্ৰহণ কৰিব পাৰিবনে ৰাহুল গান্ধীয়ে। কিন্তু তাৰ মাজতে নিৰ্বাচন আয়োগে মুকলি কৰিছে অযোগ্য প্ৰাৰ্থীৰ তালিকা, আৰু সেই তালিকাতেই নাম আহিছে ৰাহুল গান্ধীৰ। 2019 চনৰ লোকসভা নিৰ্বাচনত ৱায়নাড সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল দুজন ৰাহুল গান্ধীয়ে। এজন আছিল কংগ্ৰেছ প্ৰাৰ্থী ৰাহুল গান্ধী, এজন আছিল নিৰ্দলীয় প্ৰাৰ্থী ৰাহুল গান্ধীকে। এজন জনপ্ৰিয় নেতাৰ বিৰুদ্ধে একে নামৰ নিৰ্দলীয় প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ ঘটনা বিৰল নহয়। দেশৰ নিৰ্বাচনী ৰাজনীতিত প্ৰায় দেখা যায় কোনো জনপ্ৰিয় নেতাৰ বিৰুদ্ধে একে নামৰ নিৰ্দলীয় প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰা ঘটনা। তেনে ঘটনাই ঘটিছিল ৰাহুল গান্ধীৰ লগতো। ৰাহুল গান্ধীৰ বিৰুদ্ধে কেৰালাৰ ৱায়নাড সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল ৰাহুল গান্ধী কেই নামৰ এজন নিৰ্দলীয় প্ৰাৰ্থীয়ে। ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰি 2196টা ভোট লাভ কৰিছিল ৰাহুল গান্ধী কেইয়ে। কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত প্ৰতিজন প্ৰাৰ্থীয়ে নিৰ্বাচন আয়োগৰ ওচৰত নিৰ্বাচনী ব্যয়ৰ তথ্য দাখিল কৰাটো বাধ্যতামূলক। নিৰ্দিষ্ট সময়ৰ ভিতৰত নিৰ্বাচনী ব্যয়ৰ তথ্য দাখিল নকৰিলে প্ৰাৰ্থীজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নিৰ্বাচন আয়োগে। তেনে ঘটনাই ঘটিল ৰাহুল গান্ধী কেইৰ লগত। ৰাহুল গান্ধী কেইয়ে দাখিল কৰা নাছিল নিৰ্বাচনী ব্যয়ৰ তথ্য। তাৰে পৰিপ্ৰেক্ষিতত 2021 চনৰ 13 ছেপ্টেম্বৰৰ পৰা 2024 চনৰ 13 ছেপ্টেম্বৰলৈ কাৰ্যকৰী হোৱাকৈ ৰাহুল গান্ধী কেইৰ প্ৰাৰ্থিত্ব প্ৰদানৰ যোগ্যতা খাৰিজ কৰিছে নিৰ্বাচন আয়োগে। চুৰাটৰ আদালতে দোষী সাব্যস্ত কৰাৰ পাছতেই সাংসদ পদ খাৰিজ হ'ল কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ। তাক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰা একে নামৰ প্ৰাৰ্থীৰ যোগ্যতা খাৰিজৰ ঘটনাই ৰাজনৈতিক মহলত আমোদ সৃষ্টি কৰিছে।